গুৱাহাটীত যিসকলে বহি ইন্টেলেকচুৱেল এক্সাৰসাইজ কৰে তেওঁলোকে সেই ভালনাৰেবল মানুহখিনিৰ স্পৰ্শকাতৰ যিটো পৰিবেশ অনুভৱ কৰিব নোৱাৰে আজি এই আঁচনিখন সেই সকলৰ কাৰণে উৎসৰ্গিত যাৰ মাটিৰ মৰমে যি গুৱাহাটীলৈ উঠি নাহিলে যিসকলে আমাৰ সংস্কৃতিটো ধৰি ৰাখিলে নিজক বিপদাপন্ন কৰি হলেও তেওঁলোকে কৰবাত সেই নামঘৰটো চাকি গছি যাতে নুমাই নাযায় তাৰ বাবে নিজৰ জীৱনক বিপদাপন্ন কৰিও সেই সত্ৰখনৰ মন্দিৰটো অক্ষয় বন্তি গছি জ্বলাই ৰাখিছে এই আঁচনিখন তেওঁলোকৰ বাবে যিসকল সাহসী অসমীয়া তেওঁলোকৰ বাবে যিসকলে মাটিত বেছি দাম পোৱা বুলিয়ে মাটি দুখৰ বিক্ৰী কৰি অহা নাই তেওঁলোকৰ বাবে যিসকলে আজিও গোটেই চাৰিওফালৰ পৰিবেশ পৰিৱৰ্তন হোৱাৰ পিছতো নামঘৰৰ চাকি জুপি যাতে নুমাই নাযায় তাৰ বাবে জীৱনৰ সৰ্বস্ব এৰি হলেও যত অক্ষয় বন্তি গছি জ্বলাই ৰখাৰ বাবে প্ৰয়াস কৰিছে এই আঁচনিখন সেই সকলৰ বাবে যিসকলে আমাৰ অসমৰ ডেমোগ্ৰাফিক ইনভেশনৰ ফলত নিজক নিৰাপত্তাহীনতাত ভুগিও নিজৰ মাটি দুখৰ বিক্ৰী কৰি জন্মভূমিৰ পৰা আঁতৰি অহা নাই এই আঁচনিখন সেই সাহসী অসমীয়াসকলৰ বাবে এই আঁচনিখন সেই সকল সাহসী ভাৰতীয়ৰ বাবে যিসকলে আমাৰ দৰে নগৰ মহানগৰত থাকি বিলাসী জীৱন বা নিৰাপত্তামূলক জীৱনৰ পৰিৱৰ্তে যিসকলে আজিও এটা কষ্টকৰ জীৱন সন্মুখত ৰাখি অসমৰ মাটি ভেটি সংস্কৃতিক জীয়াই ৰখাৰ বাবে সংগ্ৰাম কৰিছে সেই আঁচনিখন আজি আমি তেওঁলোকৰ বাবে উৎসৰ্গা কৰিছো যাৰ বেদনা গুৱাহাটীৰ পৰা অনুভৱ কৰিব নোৱাৰি যাৰ মনৰ দুখ আৰু কষ্ট গুৱাহাটীত বহি অনুভৱ কৰিব নোৱাৰি যোৰহাট আৰু ডিব্ৰুগড়ত বহি তাৰ অনুভৱ কৰিব নোৱাৰি